নমস্কাৰ মই ডলি আপোনালোকে চাই আছে দি ক্রস কারেন্ট লৈ আহিছে খুবই গুৰুত্বপূৰ্ণ বাতৰি এবাৰ গ্লোবেল হাংগাৰ ইনডেক্সত নিম্নগামী হৈছে পুনৰবাৰৰ বাবে ভাৰতবৰ্ষৰ স্থান আৰু উল্লেখনীয় বিষয় যে 121খন দেখৰ ভিতৰত ভাৰতবৰ্ষই লাভ কৰিছে খুবই নিম্ন স্থান 107 নম্বৰত আছে এতিয়া ভাৰতবৰ্ষ আৰু এই সন্দৰ্ভত কংগ্ৰেছ সাংসদ পি চিদম্বৰমে টুইট যোগে খুব প্ৰকাশ কৰিছে আৰু তেওঁ প্ৰকাশ কৰিছে যে প্ৰধানমন্ত্রী মোদী দেখৰ প্ৰধানমন্ত্রী নৰেন্দ্ৰ মোদীয়ে ভোগ হওক বা খাদ্যৰ অপচয় হওক এনে দিশসমূহত কেতিয়া গুৰুত্ব প্ৰদান কৰিব এই সন্দৰ্ভত খুব প্ৰকাশ কৰিছে পি চিদম্বৰম অৰ্থাৎ কংগ্ৰেছ সাংসদ পি চিদম্বৰমে খুবেই গুৰুত্বপূৰ্ণ বাতৰি লৈ আহিছো এতিয়া ভাৰতবৰ্ষৰ গ্লোবেল হাংগাৰ ইনডেক্সত নিম্নগামী স্থান লাভ কৰিছে আৰু এয়া খুবেই গুৰুত্বপূৰ্ণ বিষয় গ্লোবেল হাংগাৰ ইনডেক্স 2022ত নিম্নগামী ভাৰতবৰ্ষৰ স্থান 121খন দেশৰ ভিতৰত 107 নম্বৰ স্থানত ভাৰতবৰ্ষ পাকিস্তান নেপাল বাংলাদেশৰ পিছত এবাৰ স্থান লাভ ভাৰতৰ আৰু শীৰ্ষ স্থানত চীন তুৰস্ক আৰু কুৱেইট কংগ্ৰেছ সাংসদ পি চিদম্বৰমে এই সন্দৰ্ভত খুব প্ৰকাশ কৰে টুইটযোগে খুবেই গুৰুত্বপূৰ্ণ বাতৰি যে গ্লোবেল হাংগাৰ ইনডেক্স 2022ত নিম্নগামী হৈছে ভাৰতবৰ্ষৰ স্থান 2021বৰ্ষত ভাৰতৰ স্থান আছিল 101 নম্বৰ আনহাতে 2022বৰ্ষত এই স্থান হয়গৈ 107 নম্বৰ আৰু উল্লেখনীয় বিষয় যে চুবুৰীয়া দেশ পাকিস্তান নেপাল আৰু বাংলাদেশতকৈ এবাৰ পিছত ভাৰতবৰ্ষৰ স্থান ক্ষুধা আৰু পুষ্টিহীনতাৰ ভিত্তিত নিৰ্ধাৰণ কৰা এই তালিকা গ্লোবেল হাংগাৰ ইনডেক্সৰ ৱেবছাইটত প্ৰকাশ পায় আৰু গ্লোবেল হাংগাৰ ইনডেক্সৰ ৱেবছাইটে শনিবাৰে জানিবলৈ দিয়ে যে চীন তুৰস্ক আৰু কুৱেইটকে ধৰি 17খন দেশে 5টাতকৈ কম জি এইচ আই স্কোৰ অৰ্থাৎ গ্লোবেল হাংগাৰ ইনডেক্স স্কোৰেৰে শীৰ্ষ স্থান দখল কৰিবলৈ সক্ষম হৈছে আৰু এই সন্দৰ্ভত কংগ্ৰেছ সাংসদ পি চিদম্বৰমে টুইটযোগে খুব প্ৰকাশ কৰি কয় যে দেশৰ প্ৰধানমন্ত্ৰীক উদ্দেশ্য কৰি তেওঁ প্ৰশ্ন উত্থাপন কৰে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক উদ্দেশ্যি তেখেতে প্ৰশ্ন উত্থাপন কৰে যে অপুষ্টি ভোক খাদ্য অপচয় আদিৰ দৰে গুৰুত্বপূৰ্ণ দিশসমূহত কেতিয়া গুৰুত্ব আৰোপ কৰিব দেশৰ চৰকাৰখনে আৰু উল্লেখনীয় বিষয় যে আইৰিছ সাহায্য সংস্থা কনচাৰ্ছ ৱৰ্ল্ডৱাইড আৰু জাৰ্মান সংস্থা ৱেল্ট হাংগাৰ হিলফে যৌথভাৱে প্ৰকাশ কৰা প্ৰতিবেদনত ভাৰতত ক্ষুধাৰ মাত্ৰা গুৰুতৰ বুলি অভিহিত কৰা হৈছে 2021চনত ভাৰতে 116খন দেশৰ ভিতৰত 101 নম্বৰ স্থান লাভ কৰিছিল আৰু এতিয়া এই তালিকাত 121খন দেশৰ সৈতে ভাৰতবৰ্ষই 107 নম্বৰ স্থানলৈ নিম্নগামী হোৱা পৰিলক্ষিত হৈছে আৰু ভাৰতৰ গ্লোবেল হাংগাৰ ইনডেক্স স্কোৰো এতিয়া নিম্নগামী হোৱা পৰিলক্ষিত হৈছে কিয়নো 2000চনত 38.8ৰ পৰা 2014ৰ পৰা 2022চনৰ ভিতৰত 28.2ৰ পৰা 29.1ৰ পৰিসৰলৈ হ্ৰাস পাইছে এই স্কোৰ অৰ্থাৎ গ্লোবেল হাংগাৰ ইনডেক্সৰ স্কোৰ এতিয়া নিম্নগামী হৈছে ভাৰতবৰ্ষৰ কেৱল মাত্ৰ স্থানেই নহয় এতিয়া গ্লোবেল হাংগাৰ ইনডেক্স স্কোৰো নিম্নগামী হোৱা পৰিলক্ষিত হৈছে ভাৰতবৰ্ষৰ অৱশ্যে বিগত বৰ্ষত চৰকাৰে ভাৰতবৰ্ষৰ স্থান 100 নম্বৰ তললৈ অহাৰ বাবে এই প্ৰতিবেদনক তীব্ৰ সমালোচনা কৰিছিল আৰু এই প্ৰতিবেদনক আচৰিত হ'বলগীয়া তথা অবাস্তৱ বুলিও আখ্যা কৰিছিল চৰকাৰখনে লগতে গ্লোবেল হাংগাৰ ইনডেক্স গণনাৰ বাবে ব্যৱহাৰ কৰা পদ্ধতিটো অবৈজ্ঞানিক বুলি দাবী কৰিছিল বৰ্তমানৰ চৰকাৰখনে আৰু এনেদৰে দেখা গৈছে দেশৰ বাবে এক শংকাৰ বিষয় এক গুৰুত্বপূৰ্ণ বিষয় যে গ্লোবেল হাংগাৰ ইনডেক্স 2022ত নিম্নগামী হৈছে পুনৰ ভাৰতৰ স্থান এইবাৰ 121খন দেশৰ ভিতৰত 107 নম্বৰ স্থানলৈ নিম্নগামী হৈছে ভাৰতবৰ্ষ আৰু উল্লেখযোগ্য বিষয় যে পাকিস্তান নেপাল বাংলাদেশৰ পিছত আছে এতিয়া ভাৰতবৰ্ষৰ স্থান আৰু শীৰ্ষ স্থানত চীন তুৰস্ক কুৱেইট সহ আন 17খন দেশ আছে বুলি ইতিমধ্যে জানিব পৰা গৈছে আৰু এই সন্দৰ্ভত কংগ্ৰেছ সাংসদ পি চিদম্বৰমে চৰকাৰক উদ্দেশ্যি খুব প্ৰকাশ কৰিছে তেওঁ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক উদ্দেশ্যি টুইটযোগে প্ৰশ্ন উত্থাপন কৰিছে যে বৰ্তমান চৰকাৰখনে তথা নৰেন্দ্ৰ মোদীয়ে কেতিয়া ভোক খাদ্য অপচয় আদিৰ দৰে গুৰুত্বপূৰ্ণ বিষয়সমূহত গুৰুত্ব আৰোপ কৰিব আনহাতে আকৌ চৰকাৰে বিগত বৰ্ষৰ যেতিয়া 100তকৈ তললৈ নামিছিল ভাৰতবৰ্ষৰ স্থান অৰ্থাৎ গ্লোবেল হাংগাৰ ইনডেক্সত 100তকৈ তলত যেতিয়া ভাৰতৰ স্থান আহিছিল তেতিয়া চৰকাৰখনে খুব প্ৰকাশ কৰিছিল আৰু এই প্ৰতিবেদনত প্ৰকাশ কৰা এই তালিকাক অবাস্তৱ বুলি আখ্যা দিছিল চৰকাৰখনে ইয়াৰ লগতে তেওঁলোক চৰকাৰখনে কৈছিল যে এই প্ৰতিবেদনক তীব্ৰ সমালোচনা কৰিছিল লগতে কৈছিল যে গ্লোবেল হাংগাৰ ইনডেক্স গণনাৰ বাবে ব্যৱহাৰ কৰা পদ্ধতিটো অবৈজ্ঞানিক বুলি আখ্যা দিছিল চৰকাৰখনে কিন্তু ইয়াৰ বিপৰীতে দেখা গৈছিল যে কেৱলমাত্ৰ স্থান নিম্নগামী হোৱাই নহয় গ্লোবেল হাংগাৰ ইনডেক্সত গ্লোবেল হাংগাৰ
ইনডেক্সৰ স্কৰো নিম্নগামী হৈছিল ভাৰতবৰ্ষ আৰু সেই অনুসৰি গুৰুত্বপূৰ্ণ বিষয় যে 2000 চনত 38.88 পৰা 2014 চনৰ পৰা 2022 চনৰ ভিতৰত গ্লোবেল হাংগাৰ ইনডেক্স স্কৰ অৰ্থাৎ ভাৰতবৰ্ষৰ গ্লোবেল হাংগাৰ ইনডেক্স স্কৰ হৈছিল গৈ 28.2 পৰা 29.1 পৰিসৰলৈ হ্ৰাস পাইছিল গ্লোবেল হাংগাৰ ইনডেক্সৰ স্কৰ অৰ্থাৎ ভাৰতবৰ্ষৰ এই স্কৰ আৰু এই সন্দৰ্ভত এতিয়া খুবেই শংকাৰ বিষয় হৈ পৰিছে কিয়নো গ্লোবেল হাংগাৰ ইনডেক্সত এতিয়া নিম্নগামী হ'বলৈ ধৰিছে ভাৰতৰ স্থান ক্ৰমাৎ ইটোৰ পিছত সিটো বছৰত তললৈহে যাত্ৰা কৰিছে এই স্থানে অৰ্থাৎ ভাৰতবৰ্ষৰ গ্লোবেল হাংগাৰ ইনডেক্সত এই তালিকাৰ স্থানে